Hello everyone, বহুত দিনৰ মূৰত আশা কৰোঁ সকলোৰে ভাল। মই একদম বহুত ইম্পৰ্টেণ্ট কথা এটাৰ পৰা মই ষ্টাৰ্ট কৰোঁ যে আমাৰ APSC নটিফিকেশ্যন আউট হৈছে এণ্ড মষ্ট অফ দ্য ষ্টুডেণ্টছ তোমালোকৰ টেনশ্যন চলিছে যে বহুত কম পোষ্ট ওলাইছে তাৰ কাৰণে অলপ অসুবিধা বহুতে ভাবি আছে কিন্তু ইউ ডোণ্ট হেভ টু থিংক মাছ এবাউট দ্যাট বিকজ এটা পোষ্টেতো লাগে ন তোমাক 10টা পোষ্টটো নালাগে চ' এটা পোষ্টে লাগে ইউ হেভ টু ৱৰ্ক হাৰ্ড যে পোষ্ট কিমান আছে ডোণ্ট থিংক এবাউট দ্যাট ছেকেণ্ড থিং যে আমি প্ৰিপেৰেশ্যনটো কৰিম কেনেকৈ আমাৰ হাতত এতিয়া আমি জানো নটিফিকেশ্যন ওলাইছে মানে আমাৰ হাতত মেক্সিমাম মানে 3 মাহমান টাইম থাকিব তাৰ আগতে আমাৰ পৰীক্ষাটো আমাৰ হৈ যাব লাগিব উইদিন দ্যাট পিৰিয়ড চ' আমাৰ প্ৰিপেৰেশ্যন ষ্ট্ৰেটেজিটো কেনেকুৱা হ'ব এতিয়া বেলেগ ষ্টুডেণ্ট বেলেগ পৰিস্থিতিত আছে কিছুমান ষ্টুডেণ্টে হয়তো বহুত বছৰৰ পৰা প্ৰিপেৰেশ্যন কৰি আছে ভাল কিছুমানে হয়তো নতুনকৈ ষ্টাৰ্ট কৰিছে বহুতে ভাবিছে এইবাৰ মই দিম তো কাৰ কাৰণে ষ্ট্ৰেটেজিটো কেনেকুৱা হ'ব তাৰ কাৰণে মই এটা ক্ৰেছ কৰ্চ লৈ আহিছোঁ যে 30 ডেজৰ ক্ৰেছ কৰ্চ 45 ডেজৰ ক্ৰেছ কৰ্চ হ'ব হয়তো আমাৰ 5-10 দিন ইফাল হ'ব পাৰে বাট মোৰ 45 ডেজ মোৰ টাৰ্গেট থাকিব গোটেইখিনি চিলেবাছ মই অভাৰঅল দিম এইটো জাষ্ট ফৰ তোমাৰ ৰিভিজন পাৰপাছ হ'ব যে পৰীক্ষাৰ আগত যদি মই কি চাওঁ কি নাচাওঁ তুমি কনফিউজ হৈ আছা বহুত বস্তু আছে ইম্পৰ্টেণ্ট বস্তু চাবা যেনেকুৱা সবচে ফাৰ্ষ্ট থিংটো যে আমি গভৰ্ণমেণ্টৰ যিখিনি স্কিম আছে গভৰ্ণমেণ্টে যিখিনি দিছে আমাৰ আছাম গভৰ্ণমেণ্টৰ ৱেবছাইটত গৈ পেলাই আমি চাব লাগিব তাত বহুত কিবা কিবি স্কিম আছে সেইখিনি আমি দিব পাৰোঁ বা আমি কোনখিনি কিতাপ ফ'ল' কৰিব পাৰোঁ বা আমি কি কৰিব পাৰোঁ যিমান কুৱেশ্যন আমাৰ প্ৰিভিয়াছ ইয়াৰ আহিছে সেইখিনি কুৱেশ্যন আমি কি কৰোঁ তেনেকুৱা ধৰণৰ পেটাৰ্ণৰ কুৱেশ্যন এটা কুৱেশ্যন ল'লোঁ লৈ পেলাই তেনেকুৱা ধৰণৰ পেটাৰ্ণৰ 10টা কুৱেশ্যন আমি বিচাৰিলোঁ বা কিতাপখনৰ পৰা আমি মাথা লগাব লাগিব যে য়েছ এনেকুৱা ধৰণৰ কুৱেশ্যন আহি আছে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে চ' এই গোটেইখিনি বস্তু হোমৱৰ্কখিনি মই কৰিছোঁ অলৰেডি হোমৱৰ্কখিনি কৰি পেলাই মই এটা ক্ৰেছ কৰ্চ এটা দিম য'ত তোমালোকৰ এই 100% হোমৱৰ্কটো গোটেইখিনি কমি যাব তোমালোকে মই দিয়া বস্তুখিনি পঢ়িলে হ'ল যেনেকৈ তোমালোকে হেৰি কৰা সেইখিনি যদি পঢ়া মই গেৰাণ্টি দিছোঁ যে ৰিজাল্ট ওলাবই য়েছ মই প্ৰিলিমছৰ কাৰণে কৈ আছোঁ মেইনছৰ চেপ্টাৰটো বেলেগকৈ ৰাখোঁ এতিয়া মই অনলি প্ৰিলিমছ অৰিয়েণ্টেড কথাটো কৈ আছোঁ যে প্ৰিলিমছৰ কাৰণে আমি কি কৰিব পাৰোঁ চ' এই গোটেই কৰ্চটো আমাৰ আহিব 45 ডেজৰ এটা কৰ্চ 5-10 দিন ইফাল হ'ব মই গোটেইখিনি ছাবজেক্ট মই দি দিম তোমালোকক প্ৰিলিমছ পাৰ্চপেক্টিভৰ পৰা 100% মই এছুৰেঞ্চ দি পেলাই কৈছোঁ মই কোৱা মতে যদি পঢ়া তাৰে পৰীক্ষাত 100% আহিবই তেনেকুৱা কুৱেশ্যনৰ ভেলু বেলেগ হ'ব পাৰে কিন্তু পেটাৰ্ণ আৰু বস্তু ছেম থাকিব বিকজ মোৰো এক্সপিৰিয়েঞ্চ আছে মই বহুত টাইমৰ পৰা মই কাম কৰি আছোঁ মই চাইছোঁ যথেষ্ট হোমৱৰ্ক কৰিছোঁ মই ক'ৰ পৰা কি কৰিব লাগে সেই হোমৱৰ্কখিনি তোমালোকৰ টাইমটো বাচি যাব সেই কোৰ্চটো মই ইয়াতে বেলেগ ইনষ্টিটিউশ্যনত যেনেকৈ তোমাৰ 10,000 15,000 তেনেকৈ 25,000 বহুতলৈকে আছে মই নাজানো মই এই বস্তুটো নট বিকজ অফ মানি বিকজ মই এইটো ট্ৰাই কৰিছোঁ ফাৰ্ষ্ট টাইমৰ কাৰণে বেটছ এটা যে মই এই বেটছটো তোমালোকক কৈ আছোঁ 10,000ও নহয় এই গোটেই বেটছটো 45 ডেজৰ ক্ৰেছ কৰ্চত গোটেইখিনি পাব মই তোমালোকক ক'লোঁ ইয়াতে মোৰ ডেইলি মক টেষ্ট থাকিব মোৰ এপ্লিকেশ্যন এটা আছে ডাউনলোড কৰি ল'বা তাত ডেইলি মক টেষ্ট তোমালোকে দিব পাৰিবা যিকোনো ছাবজেক্টত তোমালোক প্ৰেক্টিছ কুৱেশ্যন লাগে সেয়া পাবা কেনেকুৱা ধৰণৰ পেটাৰ্ণৰ লাগে যি লাগে তোমালোকে সেই বস্তু গোটেই মোৰ এপত পাবা জাষ্ট তোমালোকে ক্লিক কৰি এপত টাইপ কৰি দিলে হ'ল পাই যাবা কিবা নাথাকিলে অসুবিধাৰ কাৰণে মই আছোঁ গতিকে এই প্ৰিপেৰেশ্যনটো 100% ইজি মই কৰাই দিম ইয়াতে আমাৰ গোটেই কোৰ্চ ফিজটো হ'ব আমাৰ 1900 যদি তুমি অকল বোলো মোক PDF-খিনি নালাগে তেতিয়াহ'লে 1900 কোৰ্চটোৰ আমাৰ ফিজ আৰু বোলো নহয় মোক গোটেই বাণ্ডলখিনিৰ লগত লাগে অকল মোক কোৰ্চটোৱে নালাগে PDF-খিনি মোক গোটেইখিনি লাগে তেতিয়াহ'লে 2500 হ'ব আমাৰ আৰু যদি বোলো নহয় মোক অকল PDF-খিনি লাগে বাণ্ডলখিনি লাগে যিখিনি মানে একদম এক্সাম অৰিয়েণ্টেড একদম এক্সাম স্পেচিফিককৈ বনোৱা গৈছে যদি অকল সেইখিনি লাগে তেতিয়াহ'লে 999 হ'ব সেইখিনি দাম আৰু বোলো অকল সেইখিনি নালাগে অকল কোৰ্চটো লওক কোৰ্চত অবভিয়াছলি তোমালোকে নোটছ পাবা মই যিখিনি পঢ়াওঁ সেইখিনি ক্লাছ ৱৰ্কখিনি মই দিয়ে দিম তোমালোকক সেইখিনিতো পাবাই এডিশ্যনেল যদি ছেপাৰেটলি নোটছ লাগিবলৈ নহয় মই বেলেগ কিতাপ 10খন কিতাপ পঢ়ি থাকিব মোৰ সময় নাই 10খন কিতাপ মই চাই মেলি পেলাই মই এটা বস্তু নোটছ বনাইছোঁ একদম ইজি টু দি পইণ্ট বুলেট পইণ্টকৈ বনাইছোঁ সেইখিনি বস্তু চালে তোমালোকৰ গোটেই বস্তু একদম ক্লিয়াৰ হৈ যাব আৰু একো বস্তু চাব নালাগে চ' সেইটোৱে কৈছোঁ মই ইয়াৰে বাকী যত যিমান যি ডিটেইলছ আছে মই দি আছোঁ আমি 1 তাৰিখৰ পৰা ক্লাছটো ষ্টাৰ্ট কৰিব বিচাৰিছোঁ চ' তাৰ আগতে যিমানখিনি ষ্টুডেণ্ট আছে অলৰেডি বহুত ষ্টুডেণ্ট আছে যোনে ল'লে মই কথাটো কওঁতে দেৰি হ'ল মই মানে মাৰ্কেটিং কৰা নাছিলোঁ বস্তুটো উলিয়াই দি আজি মই ক'লোঁ এইটো বস্তুটো এনাউন্স কৰিলোঁ চ' কোৰ্চটো আমাৰ 1 তাৰিখৰ পৰা আমাৰ ষ্টাৰ্ট হ'ব আশা কৰোঁ লগ পাম তাৰ আগতে তোমালোকে ডেমো লাগে কিবা লাগে এভৰিথিং ইউ উইল গেট যি তোমালোকৰ কুৱেৰিজ আছে চব মোক সুধিব পাৰা বাট মই বিচাৰোঁ যে তোমালোক যিমান কেইজন মোৰ লগত আছা এছ'চিয়েটত মোৰ গ্ৰুপত আছা সকলোৱে যাতে পৰীক্ষাটো ক্লিয়াৰ কৰে এটলিষ্ট প্ৰিলিমছটো ক্লিয়াৰ কৰে মেইনছৰ পাৰ্টটো আমি বেলেগকৈ চাম ষ্টেপ ৱাইজ চাম এই বস্তু আজি প্ৰিলিমছত ফ'কাছ কৰিম কালি মেইনছতো আমি বেলেগকৈ যাম আজি প্ৰিলিমছটো আমাক লাগে ক্লিয়াৰ কৰিব কেনেকৈ লাগে ক্লিয়াৰ মই কৰাই দিম কেৱল তোমালোকে তোমালোকৰ ফালৰ পৰা 100% দিবা মোৰ ফালৰ পৰা যি দিব লাগে মই দিম সেইটোৰ এছুৰেঞ্চ মই দিলোঁ চ' বেষ্ট ৰিচাৰ্চ ষ্টুডেণ্ট সকলোখিনি ভাল হ'ব তোমালোকে এটলিষ্ট মই যিখিনি বস্তু কৈছোঁ এটলিষ্ট চাই চাবা মই কোৱা নাই যে এডমিশ্যন লোৱা তুমি এটলিষ্ট চোৱা ডেমো ক্লাছ দুটা কৰা হেৰি কোৱা এটলিষ্ট বেষ্ট জেগা যিটো বস্তু মই দিব বিচাৰি আছোঁ এটলিষ্ট তাৰ এডভান্টেজটো লৈ চোৱা তোমালোকে নালাগে মোক পইচা দিব তুমি 2 দিন লৈছা মই ছাৰ এসপ্তাহ ডেমো ক্লাছ কৰিম কৰা তুমি আপত্তি নাই তাৰপিছত তুমি ডিচাইড কৰা বাট মোৰ কোৰ্চ ফিজটো এইটো মই যিখিনি ক'লোঁ বিকজ চোৱা
ময়ো চলিব লাগিব মোৰো এটা কথা আছে মই চব বস্তু আই কেনট প্ৰভাইড ইউ ইন ফ্ৰী চ' যিহেতু বস্তুখিনি হোমৱৰ্ক আছে মোৰ বেকগ্ৰাউণ্ডত ডেফিনেটলি চ' কোৰ্চ ফিজটো মই চব ষ্টুডেণ্টৰ কাৰণে এফৰ্ডেবল প্ৰাইজতে ৰাখিছোঁ যে মই 10,000 20,000 মানে 80,000 তেনেকুৱা SPM বা এনেকুৱা ইনষ্টিটিউশ্যন ৰাখাও নাই মই মোৰ বাৰু তেনেকুৱা অকাদো নাই কিন্তু বাট য়েছ মই তাহাঁততকৈ ভালকৈ পঢ়াওঁ সেইটো বস্তু মই জানো মই যিখিনি বস্তু দিম তোমালোকে এইখিনি 100% এচুৰেঞ্চ থাকে যে ছাৰ যদি তাৰ পৰা পৰীক্ষাত নাহে যদি তেনেকুৱা পেটাৰ্ণৰ মই পঢ়া বাদ দি দিম চ' দিছ ইজ অল মই বেছি কথা নকওঁ তোমালোকক বেষ্ট উইচেছ দিলোঁ থেংক ইউ এণ্ড এছ'চিয়েট থাকিবা আমি ক্লিয়াৰ কৰিম একেলগে যাৰ যি ডাউট আছে মোৰ নম্বৰ তোমালোকৰ লগত আছে এনি টাইম কল কৰিবা মই সদায় আছোঁ থেংক ইউ